নমস্কাৰ, নিউজ এক্সপ্ৰেছ অসমৰ সমদৰ্শকলৈ স্বাগতম জনাই দিনটোৰ খবৰৰ সৈতে ষ্টুডিঅ'ত মই শিখা আহিছোঁ গুৰুত্বপূৰ্ণ খবৰলৈ। শৰণীয়া কছাৰী গণতান্ত্ৰিক নাৰী মঞ্চৰ 16 সংখ্যক প্ৰতিষ্ঠা দিৱসৰ লগতে অধিৱেশনৰ প্ৰস্তুতি চলোৱা হৈছে। অহা 25 অক্টোবৰত গুৰেশ্বৰত আয়োজিত হ'বলগীয়া শৰণীয়া কছাৰী গণতান্ত্ৰিক নাৰী মঞ্চৰ কেন্দ্ৰীয় অধিৱেশন অনুষ্ঠিত কৰাৰ বাবে শৰণীয়া কছাৰী ছাত্ৰ সন্থাৰ কাৰ্যালয়ত এখনি সাধাৰণ সভা অনুষ্ঠিত হৈ যায়। মহেশ্বৰ শইকীয়াৰ সভাপতিত্বত আয়োজিত সভাত অঞ্চলটোৰ কেইবাটাও দল সংগঠনৰ বিষয়ববীয়া উপস্থিত থাকে। ইপিনে লোহিত চন্দ্ৰ বৰক সভাপতি, মহেশ্বৰ শইকীয়া কাৰ্যকৰী সভাপতি, ৱাহেদৰ ৰহমান, কলিমুদ্দিন আহমেদ আৰু ভৱেন ৰাজবংশীক উপসভাপতি, ৰবি কুমাৰ ডেকাক সাধাৰণ সম্পাদক আৰু শংকৰ ৰাজবংশী সহকাৰী সম্পাদক হিচাপে লৈ এখনি শক্তিশালী পৰিচালনা সমিতি গঠন কৰা হয়। তাতে আমি আশা কৰিছোঁ প্ৰত্যেক ৰাইজে জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে সকলোৱে যাতে আমাক সহায় কৰে আৰু আমি কামনা কৰিছোঁ ইয়াৰ পৰা যাতে এটা ভাল মেছেজ যায়। অসম মানে কি জনগোষ্ঠীসকলে আগভাগ কৰি আছে, জনগোষ্ঠীক বাদ দি অসম কেতিয়াও হ'ব নোৱাৰে। সেইকাৰণে ইয়াতে যাতে এটা ডাঙৰ ভাল মেছেজ যায় গোটেই অসম ৰাজ্যৰ কাৰণে। যি বাসস্থল, গতিকে সেয়ে আমাৰ শৰণীয় কছাৰী জনগোষ্ঠীৰ এটা জাতীয় সংগঠন আছে, সদৌ অসম শৰণীয়া কছাৰী ছাত্ৰ সন্থা। আৰু এই শৰণীয়া কছাৰী ছাত্ৰ সন্থাৰ উদ্যোগতে শৰণীয়া কছাৰী গণতান্ত্ৰিক নাৰী মঞ্চ অসম নামেৰে এটা মহিলাসকলৰ এটা মঞ্চ গঠন কৰা হয় বা জাতীয় অনুষ্ঠান এটা গঠন কৰা হয় 2003 চনত নাওপাতাৰ অধিৱেশনত। আৰু সেই সূত্ৰে আমি প্ৰতি বছৰে এই 25 অক্টোবৰটো আমাৰ প্ৰতিষ্ঠা দিৱস হিচাপে আমি পালন কৰি আহিছোঁ। আমাৰ যি শৰণীয়া কছাৰী গণতান্ত্ৰিক নাৰী মঞ্চ, এই নাৰী মঞ্চৰ প্ৰতিষ্ঠা দিৱস আমি প্ৰতি 25 অক্টোবৰত পালন কৰি আহিছোঁ। আৰু এই নাৰী মঞ্চ জন্ম হৈছিল আমাৰ 2003 চনৰ 25 অক্টোবৰত শুকুলা নৈৰ পাৰত। আৰু তেতিয়াৰ পৰা আমাৰ এই গণতান্ত্ৰিক নাৰী মঞ্চই বলিষ্ঠ পদক্ষেপ গ্ৰহণ কৰি আহিছে। আৰু নাৰী মঞ্চৰ জৰিয়তে আমি আমাৰ যি শৰণীয়া কছাৰীসকলৰ সা সমস্যা, সেই সা সমস্যাবিলাকক আমি আগবঢ়াই লৈ যাবলৈ আমি সক্ষম হৈছোঁ। ডেস্ক ৰিপৰ্ট, নিউজ এক্সপ্ৰেছ অসম।